কোলা ফুট লগালি যে কোলা ফুট লগালি হনি লাগিছে পাই নহয় ভগৱানৰ সেই গমকে কোলা ফুট ডাঙৰ পালো ডাঙৰকে থাকিলে আৰু বেয়া লাগে। নমস্কাৰ জনাইছোঁ মোৰ আকৌ নতুন এটি ভিডিঅ' লৈ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব দেই। আজিও সেই একেধৰণেই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। এয়া মই এইফালে গুণগুণ, তাৰপিছত আমাৰ মতিদা আহি পালোহি। এয়া দেখিছে দুলীয়াজানৰ এইডোখৰ ঠাই পিপলতল বুলি কয়। তাৰপিছত এইটো চাইডে যায় শুকুতা চাৰিআলি আৰু অইল মাৰ্কেট। আমি পোনে পোনে গৈছোঁ টিপলিঙত ওলামগৈ, দুলীয়াজানৰ টিপলিং। এইফালে চাওক আমাৰ পল্টনটো নেইনা, জানি, গুণগুণ আৰু আমাৰ মা ধুনীয়াকৈ ধৰিছে ন গাড়ীখনত। তাৰপিছত এয়া দেখিছে মাধৱপুৰ নৌপাওঁতেই এয়া ব্ৰিজ বনাই আছে। এয়া অলপ চলপ আপোনালোকক দেখুৱাই দিছোঁ। এয়া আমাৰ এইফালেও বনাইছে দেই। তাৰপিছত লাহে লাহে নাহৰকটীয়া পালোহি। দেখিছে নাহৰকটীয়াত এই চিপচিপীয়া বৰষুণ, ৰাস্তাবিলাক দেখিছে তিতিয়ে আছে। সেয়া আৰু কিনকিনীয়া বৰষুণ কেনেকুৱা ন, ৰাস্তা পদূলিবিলাক বোকা কৰি দিয়ে। তাৰপিছত এয়া চাওক নাহৰকটীয়া টাউনখন এনেধৰণৰ মানে যান জঁটবিলাক অলপ কমটি, যিহে নেকি ডাৱৰীয়া বতৰ। সেয়েহে আৰু আমাৰ গাড়ী ফুল গতিত আহি পালেহি এইখন জয়পুৰ বাগান। এটিকলি দুটিপাত ওলাইছে দেখিছে, কুঁহি কুঁহি কিমান ধুনীয়া সেউজীয়া সেউজীয়া পৰিৱেশ। সেয়াই আৰু এটিকলি দুটিপাতৰ মানে যিটো পৰিৱেশ, সেই পৰিৱেশৰ সোৱাদ লৈ আমাৰো গতি এনেকুৱা মানে গাড়ীৰ গতি পূৰা ফুল স্পীডত গৈ আছোঁ। এইফালে ৰাস্তাও চাওক কি ধুনীয়া মিহি আৰু শীতল, সেয়েহে মানে ফুল স্পীডত গৈ আছোঁ আৰু বেছি মানে যান জঁটো নাই সেয়েহে আৰু। তাৰপিছতে চাওক পৰিৱেশ কি ধুনীয়া, ৰাস্তাও চাওক। গোটেইখিনিয়ে আজি আমি ওলাইছোঁ সাপেখাতিৰ হাওঁফাওঁ গাঁৱলৈ বুলি। সেয়েহে হাওঁফাওঁ গাঁৱত আমাৰ মাৰ চিনাকি ককা আইতা আছে, সেই ককা আইতাৰ ঘৰলৈ বুলি আমি ওলাইছোঁ। এয়া নামৰূপ আহি পালোহি। নামৰূপতে আমি গোটেইখিনিয়ে মিঠাই লৈ ল'লোঁ। তাৰপিছত আহি সাপেখাতি পাৰ হৈ হাওঁফাওঁ গাঁৱৰ সোমোৱা ৰাস্তা দেই এইটো। কিমান পৰিপাটি চাফা গাঁওখন চাওকচোন। ৰাস্তাটো দেখিয়ে আপোনালোকে গম পাইছে নহয় কিমান মানে চাফ চিকুণ আৰু পৰিপাটি। এয়া দেখিছে ইয়াতো বৰষুণ দিছিলে, মানে ৰাস্তাত য'ত ত'ত অলপ চলপ পানী আছে। সেয়েহে তাৰপিছত এই ভিডিঅ' কৰি দেখুৱাই দিছোঁ আপোনালোকক কিমান যে চাফা পৰিপাটি। লাহে লাহে আমি এয়া ককা আইতাহঁতৰ পদূলি মুখ পালোহি। এইফালে চাওক ককা আমাক নিবলৈ আগবঢ়াই নিবলৈ এয়া আহিছে, এয়া আগবাঢ়ি আহিছে দেখিছে সৌজন। গোটেইখিনিয়ে আমি নামিলোঁ। তাৰপিছত মোৰ আকৌ গাড়ীৰ পৰা নমাৰ আগত খুচৰা নিয়ম আছে নহয়, ক'ৰবাত কিবা থাকি গৈছে নেকি, সেয়েহে খুচৰি মুচৰি থাকোঁতে গোটেইখিনি ওলালে গাড়ীৰ পৰা। তাৰপিছতে মই ওলাব পাৰিছোঁ। গাড়ী চাওক কিমান লেতেৰা। তাৰপিছত এয়া মিঠাই চিঠাই মাছে মাংসই লৈ গোটেইখিনি এনেকৈ পদূলি দি সোমাই ককা আইতাহঁতৰ ঘৰলৈ বুলি আগবাঢ়িলোঁ। পৰিৱেশটো চাওক ডাৱৰীয়া, তেওঁ মানে কিমান মানে ঠাণ্ডা ঠাণ্ডা ভাল লাগিল, মানে বতৰটোও ভাল লাগিল আৰু পৰিৱেশখনো কেনেকুৱা আপোনালোকক দেখুৱাই দিছোঁ অকণমান চাওক। এয়া এইফালে চাওক ককা আইতাহঁতৰ বাৰীত কি লগাইছে। এয়া সৰু বিলাহী গছ, তাৰপিছত সেইফালে দেখিছে লাও চাং, তাৰপিছত এয়া দেখিছে গোমধান। খাবৰ হৈছে আৰু দেই গোমধান। তাৰপিছত এয়া চোতাল চাওক কিমান পিছল, মানে এজাক বৰষুণে একদম চোতাল পিছল আৰু ভেৰভেৰীয়া কৰি দিলে চোতালখন। এইফালে কি ফুল দেখিছে, এজোপা য়েল্ল' কালাৰ, ইমান ধুনীয়া লাগিছে ফুলজোপা, নেদেখুৱাকৈ মানে থাকিব নোৱাৰিলোঁ। এয়া সৰু সুৰা ফুলনি বাৰী এখন ককা আইতাহঁতে এনেকৈ ধুনীয়াকৈ সজাই পৰাই ৰাখিছে। লাহে লাহে আমি গোটেইখিনি এনেকৈ সোমাই গ'লোঁ। ককা এয়া বহিলেই, আমাৰ গুণগুণ জানি বা বহিলে আৰু। তাৰপিছত ময়ো সেই বহি ল'লোঁ ধুনীয়াকৈ। তাৰপিছত এইজনেই হৈছে ককা দেই, আমাৰ মাৰ চিনাকি আৰু কি কৰে বাৰু পিছত জনাম ককাজনে। তাৰপিছত এইফালে আমাৰ মা আহি পালেহি। তাৰপিছত চকীখন সলাই দিলোঁ, মাক মানে শকত চকীখন লাগে, মই যিহে নেকি ক্ষীণ, সেয়েহে ক্ষীণ চকীখন ল'লোঁ। এয়া আইতাই ধুনীয়াকৈ ৰঙা চাহ একাপ দিলে ভুজিয়াৰ লগত। এই ককাও দেখিছে কাঁহৰ বাতিত ধুনীয়াকৈ মেৰিগলৰ লগত চাহ খাইছে। তাৰপিছত আমিও আৰু কি কৰোঁ আৰু, খাবলৈ পালে বাদ দিওঁ জানো, একদম দুইটি মানে একদম লাগি গৈছোঁ আৰু চাহ খোৱাত। মানে ভিডিঅ' কোৱালিটিটো বৰ ঠিক নহয় দেখিছে না, ডাৱৰীয়া যিহে নেকি। আৰু গৈ পাইছোঁগৈ 3টা বজাত।
চাহ খাই থাকোঁতে সৌ বস্তাকেইটা দেখিলেনে এইয়া দেখিছে ওচৰত আহিলোঁ মেকুৰী পোৱালি দিলে চাগে সম্ভৱ এমাহ ডেৰমাহ হ'ল নেকি এই পোৱালিকেইটা ধুনীয়াকৈ পুৰত হ'লেই দেখিছে ইমান ধুনীয়া লাগিছে কিউটি কিউটি মাকে মৰম চেনেহ কৰি শেষ কৰিবই পৰা নাই তিনিটি পোৱালি দেখিছে কিমান ধুনীয়াকৈ থৈছে মাটিতো নহয় একদম ধুনীয়াকৈ বস্তাৰ ওপৰত থৈছে দেখিছে পোৱালিকেইটি এইফালে চাওক আমাৰ ককাৰ টেবুলখন দেখুৱাই দিছোঁ দেখিছে নিশ্চয় গম পাইছে এইবিলাক পঞ্জিকা বহী কাগজ পত্ৰ কলম স্কেল তামোলৰ বটা চিনি পাইছে আৰু কি কৰে সেয়েহে অকণমান ঘৰখনৰ কাৰণে চোৱা চিতা কৰিব আহিলোঁ ককাৰ ওচৰত লগতে মেকুৰীজনী চাওকচোন চাহ খোৱা টেবুলখনত কিমান ধুনীয়াকৈ বহি আছে লগতে আমাৰ জানিবাই অকণমান মোহাৰি দিছে মৰম কৰি দিছে তাৰপিছত আগবাঢ়ি আহিলোঁ পাকঘৰলৈ বুলি এয়া পাকঘৰতকৈ চেণ্ডেল খুলি সোমোৱা নিয়ম দেই এয়া দেখিছে কিউটি কিউটি ভিতৰলৈ সোমাই আহিলে যে নেকি আমি মাছ লৈ গৈছিলোঁ সেয়েহে মাছৰ গোন্ধ পাই একদম পোৱালীয়ে মাকে একদম পাকঘৰত আহি পালেহি এয়া আইতাহঁতৰ পাকঘৰ আইতা আৰু ককা অকলে থাকে যিহে নেকি এয়া সৰু সুৰাকৈ পাকঘৰ আমি কৈছোঁ ভাত নাখাওঁ তেখেতে কিন্তু একদম জোৰ জবস্তি মাছ ফ্ৰাই কৰিলে কেলৈ নাখাবি বোলে ভাতকেইটা খাই যাব নোৱাৰো বোলে ইমান দূৰৰ পাইছে ঠিক আছে তেনে দিয়ক মই কি আপোনাক সহায় কৰি দিব লাগে কৰি দিওঁ সেই বুলি কোৱা দেখি আইতাই উঠি আহিলে মোক শাক চাক কুটিবলৈ মানে উলিয়াই দিলে আৰু মই এয়া অলপ ভিডিঅ' কৰিলোঁ শাক ভাত আইতাই মানে যিহে নেকি আগৰ দিনৰ মানুহ ন খাবলৈও টেষ্ট হয় তেওঁলোকে বনোৱা মানে চব ৰেডি কৰি দিলে মই বাঢ়ি দিলোঁ গোটেইখিনি পল্টনকে মতিদা গুণগুণ জানি আৰু নেনা আগতীয়াকৈ খুৱাবলৈ এইফালে পোৱালিকেইটা দেখিছে মাছৰ গোন্ধ পাই মানে কি একদম মানে তত পোৱা নাই আইতাই খেদি দিলে মই বোলো নেখেদিব থাককচোন চাবকে ভাল লাগিছে তাৰপিছত খাই বৈ আজৰি হ'লোঁ দুই এষাৰ পাতিলোঁ দেখিছে ভিডিঅ' কোৱালিটিটো দেখিয়ে গম পাইছে গধূলি হ'ল আন্ধা চিকমিকিয়া আন্ধাৰ হ'ব ধৰিছে লাহে লগে আহিলে আকৌ চিপচিপীয়া বৰষুণ গোটেইখিনিয়ে বিদায় ল'লোঁ দেখিছে দেখিছে বৰষুণ সেয়া উৰণি বাৰণি লৈ ককা এটা হাতৰ পৰা বিদায় ল'বলৈ চেষ্টা কৰিলোঁ আমাৰ মা আহিব মন নগৈছিলে নেকি তেওঁ আৰু আহিছে আৰু এখোজ দুখোজ কইনা খোজ দি সেয়া আৰু আমাৰ মতিদাও গাড়ীখন ঘূৰাই মেলি আহি ককাইক যাওঁগৈ বুলি বিয়েলীয়া কথাষাৰ ক'লে আৰু তাৰপিছত এনেকৈ মানে চিপচিপীয়া বৰষুণ মূৰত লৈ আমি গোটেইখিনিয়ে সুখ দুখৰ এষাৰ কথা পাতি আৰু এনেকৈ বিদায় ল'লোঁ আৰু দেই ককা এটা হাতৰ ঘৰৰ পৰা আজিৰ ভিডিঅ'টো বিশেষ কাৰণ নাই এনেই থুলমূলকৈ আপোনালোকৰ আগত আগবঢ়ালোঁ চাই যদি ভাল পালে প্লিজ লাইক এটি কৰিব আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইবটি কৰিলে অলপ আগবাঢ়ি যোৱাত সহায় হয় তেনেহ'লে নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই